রাজ্যত এনকাউন্টারের আতঙ্ক, চব্বিশ ঘণ্টাত পাঁচজনক এনকাউন্টার, এনকাউন্টারের ভয়ত কম্পমান রাজ্যবাসী। তিনিচুকীয়া, শিবসাগর আর রঙিয়া এনকাউন্টারের পাছত ভয়ত পেপুয়া লাগিছে আরক্ষী আটক করে নিয়া দীপু দুয়ারার পত্নী। মই ভয় কৰিছো, কিয় নকৰিম ভয়, কাৰণ মানুহজন নিৰ্দোষী মানুহজনক তেনেকৈ ৰাতি উঠাই লৈ আহিছে, উঠাই লৈ আহি মানুহজনক এনেকৈ শাস্তি দিছে, যিহেতু দিনৰ দিনটো গাড়ী চলাই আহিছিলে, গাড়ী চলাই ৰাতি শুব সময়ত এঘাৰটা বজাত লৈ আহিছে তেওঁক নিৰ্দোষী মানুহজনক। মই বহুত চিন্তা হৈছোঁ কিবা গৈ যেন পল্লৱজ্যোতি গগৈ নিচিনাকৈ যেন এনকাউণ্টাৰ এনেকুৱা এটা ৰূপ নলয়গৈ মানে পৰিস্থিতিয়ে, সেইটো কাৰণে বহুত ভয় কৰিছোঁ। শিবসাগর এনকাউন্টারের বলি হওয়া পল্লৱজ্যোতি গগৈর বন্ধু দীপু দুয়ারা, গুৱাহাটী ট্রেভেল এজেন্সির গাড়ি চলাই পরিয়াল পোহপাল দিয়া দীপু দুয়ারার দেওবারে নিশা শিবসাগর আরক্ষী আটক করেছে দীপলাহনক। একেখন গাঁওতে জন্ম হয়ে একেলগে উমলি জামলি ডাঙর দীঘল হওয়া পল্লৱজ্যোতি গগৈর সঙ্গে যোগাযোগ রখাটো অপরাধ নেকি বলে প্রশ্ন ভুক্তভোগী পরিয়াল। সেইটো কেতিয়াও পচিবলৈ নহয়, কাৰণ মোৰ মানুহজনে আজি গুৱাহাটীত গাড়ী চলাই আছে, ট্ৰেভেল এজেঞ্চিত গাড়ী চলাই থাকে, তেওঁ একেখন গাঁৱৰে ল'ৰা, সৰুৰ পৰা একেলগে খেলা ধূলা কৰা, একেলগে থাকে, পুখুৰীত মাছ ধৰিবলৈ যায়, আজি ক'ৰবাত কিবা আছে ব'লচোন যাওঁ, ফুৰি আহোঁগৈ, কিবা চাবলৈ যাওঁ, সেনেকুৱা কথা তেওঁক ফোন কৰে, কণ্টেক্ট নকৰা নহয়, তেওঁলোকক কণ্টেক্ট কৰে আৰু কৰিছিল, যদিও এতিয়া নহয়তো হয়তো আগতে কৰিছিলে, আগতে কৰিছিলে। নিশাই মুকলি কৰি দিয়াৰ প্ৰতিশ্ৰুতিৰ পিছতো দেওবাৰে নিশা আটক কৰা যুৱক দুজনক মুকলাই নিদিয়াত আতংকিত হৈ পৰিছে শিৱসাগৰ কোৱৰপুৰৰ বিক্ৰমপুৰ চাৰিআলি ৰাইজ। যিটো ল'ৰাই আলফা শব্দটো নাজানে ভালকে, সেই ল'ৰাটো ইয়াৰ গাঁওবাসীয়ে জানিব, চবেই জানিব, যিটো ল'ৰাক মানে আমি আজিলৈকে দেখা নাই, কোনো ক'ব নোৱাৰে যে এই ল'ৰাটো বেয়া বুলি, গোটেই সৰু ল'ৰাটোৱে চিনি পায় তাক। গতিকে লৈ নিৰ্দোষী ল'ৰাটোক এনেকুৱা হাৰাশাস্তি দিয়াৰ কাৰণে আমি বহুত দুখিত। ৰাজ্যত পুলিচ ৰাজ চলাৰ অভিযোগ আনিলে শিৱসাগৰবাসীয়ে। এনকাউণ্টাৰ যিটো সমস্যা, এইটো আচলতে ৰাজনৈতিকভাৱে এইটো মীমাংসা কৰিব পৰা যাব, কিন্তু কাৰোবাক গুলিয়াই এনকাউণ্টাৰ কৰি আচলতে এনেকুৱা ধৰণৰ সমস্যা মীমাংসা কেতিয়াও কৰিব পৰা নাযায়। পংগু যুৱক থাকিবলৈ সোণৰ অসম গঢ়িব খুজিছে নেকি বুলি মুখ্যমন্ত্ৰীৰ প্ৰশ্ন শিৱসাগৰবাসী। তেওঁ গঢ়া সোণৰ অসমখনত থাকিবলৈ যদি তেওঁ এই চহা অসমীয়া আমাৰ গাঁৱলীয়া ল'ৰাকেইটা যদি ধৰি নি এইদৰে যদি হাৰাশাস্তি কৰিবলৈ হয়, কোন থাকিব তেওঁ গঢ়া সোণৰ অসমখনত? পংগু হৈ চাৰিওফালে থকাখিনিক লৈ তেওঁ সোণৰ অসম গঢ়িম বুলি ভাবিছে নেকি? পল্লৱজ্যোতি গগৈৰ এনকাউণ্টাৰ আৰু দীপু দুৱাৰা দীপ লাহনক আটক কৰাৰ পাছত শিৱসাগৰ উত্তপ্ত হৈ থকাৰ বিপৰীতে তিনি যুৱকৰ এনকাউণ্টাৰ হোৱা শদিয়াত বিৰাজ কৰিছে নিমাওমাও পৰিৱেশ। অসম পৰিবহণ নিগমৰ চাকৰি হেৰুৱাৰ পাছত গাড়ী চলাই পৰিয়াল পোহপাল দিয়া মনোজ বুঢ়াগোহাঁই, বিশ্বনাথ বুঢ়াগোহাঁই আৰু দীপজ্যোতি নেওগৰ এনকাউণ্টাৰক সহজে ল'ব পৰা নাই পৰিয়ালে। চাকৰি হেৰুওৱাৰ দুখত আকণ্ঠ সুৰাপান কৰা অৱস্থাত সদিয়া আৰক্ষীয়ে আটক কৰি গুলীবিদ্ধ কৰা ঘটনাক গৰিহণা দিছে ৰাজ্যবাসীয়ে। এনকাউণ্টাৰক মান্যতা দিবলৈ গৈ সদিয়া আৰক্ষীয়ে জীয়া ফাঁকি মৰা ঘটনাটো ধিক্কাৰ জনাইছে ভুক্তভোগী পৰিয়ালে। শনিবাৰে নিশা পাঁচখন এজাহাৰ অগ্ৰাহ্য কৰাৰ পাছত পৰিয়ালৰ বলপূৰ্বকভাৱে ষষ্ঠখন এজাহাৰ লিখোৱাৰ অভিযোগ মনোজ বুঢ়াগোহাঁই মাতৃ। ল'ৰাটো ক'লো ক'ত যোৱা নাই বুলি সুধিছোঁ, তাৰমানে নহ'বলে থানালৈ মাতিছে, এজাহাৰখন লিখিবলৈ বোলে মাতিছে বুলি ক'লে, কিন্তু আমি ল'ৰাকেইটা বিচাৰি দিবলৈহে আমাক আমি সহায় বিচাৰিছিলোঁ, তাৰমানে সিমানে। চৌব্বিছ ঘণ্টাত পাঁচ যুৱকৰ এনকাউণ্টাৰৰ পাছত আৰক্ষী বিষয়াৰ ফেচবুক পষ্টত কমেণ্ট কৰা সনাতন হাজৰিকা নামৰ যুৱকজনক আটক কৰিলে ডিব্ৰুগড় আৰক্ষীয়ে। জকাই হৰেঘাটৰ সনাতনক আটক কৰাৰ পাছত এতিয়া হাহাকাৰ লাগিছে ৰোগীয়া পিতৃ মাতৃ। চৌব্বিছ ঘণ্টাত পাঁচজনক এনকাউণ্টাৰৰ লগতে এনে কাণ্ডৰ পাছত ৰাজ্যত পুলিচ ৰাজ চলাৰ অভিযোগ পোহজন। হিমন্ত বিশ্ব শৰ্মা ছাৰক আমি অনুৰোধ কৰিছোঁ আৰু সৰ্বানন্দ সোণোৱালকো আমি অনুৰোধ কৰিছোঁ যাতে ভুলখিনি শুধৰাই আমাক ল'ৰাটো বেকত ঘূৰাই দিব লাগে। আৰু বাপেক মাকে বিচনাত পৰি হাহাকাৰ হৈ পৰি আছে, বাপেকৰ দৰৱ নাই, আজি বহুত অসুখ বিসুখত পৰি আছে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামী আৰু ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।